ৰাজপথ নিৰ্মাণকাৰী কোম্পানী গংগা সাগৰে ভাঙিলে অসমীয়াৰ স্বাভিমান শৰাই জাপি পেঁপা তাল সম্বলিত প্ৰতীক চিহ্ন ৰাইজৰ অগোচৰে ফ'ৰলেন নিৰ্মীয়মান কোম্পানী গংগা সাগৰে অসমীয়া সংস্কৃতিৰ প্ৰতীক চিহ্নসমূহ ভঙাক কেন্দ্ৰ কৰি এতিয়া ক্ষুভৰ উদ্গীৰণ হৈছে চামগ্ৰীত ইতিমধ্যে কোম্পানীটোৰ তলা ওলমাৰ হুংকাৰ চামগুৰি আঞ্চলিক ছাত্ৰ সন্থাৰ আনহাতে সমগ্ৰ ঘটনাৰ বুজ ল'বলৈ নগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকা আজি উপস্থিত হ'ব চামগুৰিত অধিক জনাব এই সন্দৰ্ভত আমাৰ সাংবাদিক শ্যামেন্দ্ৰ বৈৰাগীয়ে হয় নিশ্চিতভাৱে ক'ব লাগিব যে অসমীয়াৰ স্বাভিমানত পুনৰ এভাত এবাৰ আঘাত সানিলে বহিৰাগত পথ নিৰ্মাণকাৰী কোম্পেনীয়ে মই বৰ্তমান উপস্থিত আছোঁ চামগ্ৰীত আৰু এই চামগ্ৰীত দেখিবলৈ পাইছে যে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে প্ৰায় পঞ্চাছৰ পৰা সত্তৰ মিটাৰ দূৰত্বত এখন শিশু উদ্যান আছিল আৰু এই উদ্যানখনত আছিল এখন শৰাই প্ৰকাণ্ড শৰাই আৰু জাপি এই পেপা আদি কৰি বিভিন্ন অসমীয়াৰ স্বাভিমানৰ লগত জড়িত সামগ্ৰী আৰু এই এই সামগ্ৰীসমূহ পথ নিৰ্মাণকাৰী কোম্পেনী এন এইচ আই ডি চি এল আৰু গংগা সাগৰ নামৰ কোম্পেনীয়ে পথ নিৰ্মাণৰ উজুহাত দেখুৱাই এইদৰে এনেধৰণে অসমীয়াৰ স্বাভিমান শৰাই বগৰাই পেলালে বুলডোজাৰ লগাই এয়া আমি দেখুৱাই আছোঁ এইখিনি অঞ্চলতে ৰংঘৰৰ আৰ্হিত নিৰ্মাণ কৰা এটি ৰংঘৰ আছিল জাপি আছিল শৰাই আছিল এয়া দেখিছে কেনেধৰণে এই শৰাইখন পৰি আছে ইয়াতে স্থানীয় লোক আছে আমি সেই স্থানীয় লোকসকলৰ কাষলৈ যাব বিচাৰিম আচলতে এয়া এনেধৰণৰ আচলতে ঘটনা কিয় সংঘটিত হয় বা স্থানীয় লোকৰ লগত এই কোম্পেনীসমূহে কিহৰ কাৰণে আলোচনাত মিলিত নহয় বা যি স্থানীয় প্ৰশাসন আছে এই প্ৰশাসনৰ লগত কিয় আলোচনাত মিলিত নহয় এয়া এক লক্ষণীয় বিষয় হিচাপে পৰিগণিত হৈছে স্থানীয় সচেতন ব্যক্তি আছে মই তেওঁলোকৰ কাষলৈ যাব বিচাৰিম কি ক'ব পুনৰ এবাৰ অসমীয়াৰ স্বাভিমানত আঘাত সানিলে বহিৰাগত পথ নিৰ্মাণকাৰী সংস্থাই এই ক্ষেত্ৰত আপোনালোকে কি ক'ব প্ৰথমে নিউজ লাইভক আমাৰ চামগুৰি অঞ্চলৰ ৰাইজৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলে এই স্পৰ্শাকাতৰ বিষয়টো লৈ পেলাই আজি আজি ইয়াতে এটা বাতৰি পৰিৱেশন কৰিছে আমাৰ এই যি অসমীয়াৰ স্বাভিমান গামোচাখনক লৈ গামোচাখন দলিওৱাৰ কাৰণে ৰাজনীতি হৈছিল এটা সময়ত আৰু সেই ৰাজনীতিৰ লগতে আমাৰ গোটেই অসমৰ অসমীয়া ৰাইজে তাক গৰিহণা দিছিলে যে আমাৰ স্বাভিমান গামোচাখনক কিয় দলিয়াব ঠিক সেই একেধৰণেৰে একেটা ধৰণেৰে অনা অসমীয়া আহি আমাৰ চামগুৰিত স্থাপিত হৈ থকা এখন ধুনীয়া শৰাই আৰু এটা জাপি যি ৰংঘৰ এইবিলাক যে অপমানিতভাৱে ভাঙি চুৰমাৰ কৰাটো আমাৰ চামগুৰি ৰাইজে তীব্ৰ ভাষাৰে গৰিহণা দিছে মই আচলতে নিশ্চিতভাৱে সচেতন লোক তেওঁলোকে গৰিহণা প্ৰকাশ কৰিছে আৰু লোক আছে মই তেওঁলোকৰ কাষলৈ যাব বিচাৰিম আচলতে পুনৰ এবাৰ স্বাভিমানত আঘাত সানিছে কাৰণ তেওঁলোকে হয়তো এই বস্তুটো কিবা এটা বেলেগ ধৰণে ব্যৱস্থা কৰিব পাৰিলেহেঁতেন সংস্থাপনৰ কিন্তু সেয়া অনুসৰি কোনো স্থানীয় লোকৰ লগত আলোচনাত মিলিত নহয় এনেধৰণে মহতিয়াই ভাঙি পেলোৱা হ'ল কি ক'ব এই অতি লজ্জাজনক আৰু দুৰ্ভাগ্যজনক বিষয় বহিৰাগত বহিৰাগত কথাটো ওলাই আছে কিন্তু বহিৰাগততকৈ বেছি আমাৰ যোনজন অসমীয়া অফিচাৰ ডি আৰ ডি এ ডিপাৰ্টমেণ্টত এই দায়িত্বত আছে তেওঁহে গাফিলতিৰ কাৰণে মই ভাবোঁ এই শৰাইখনৰ আজি এই অৱস্থা হ'ব লগা হ'ল কিয়নো এন এছ ডি এছ এলে যোৱা একৈছ আঠ তাৰিখে এক কোটি পোন্ধৰ লাখ চৈধ্য হাজাৰ পাঁচশ চৌৰাশী টকা তেওঁলোকক প্ৰেৰণ কৰিছে এই শৰাই জাপি কিবা এই পাৰ্কৰ নামত তেওঁলোকে জনাইছিলে যে এইখন আপোনালোকে শ্বিফ্টিং কৰি দিয়ক বেলেগত বা আমাক কওক আমিও আপোনালোকক সহায় কৰি দিম সহযোগিতা পূৰ্ণ সহযোগিতা কৰিম কিন্তু তাৰ ফলতো তেওঁলোকে সম্পূৰ্ণ গাফিলতি কৰিছে গাফিলতি কৰাৰ ফলত তাৰ পৰিপ্ৰেক্ষিতত আজি এই অৱস্থা শৰাইখনৰ হ'বলৈ পাই পাইছে মই এটাই অনুৰোধ কৰিম যে এই গাফিলতি আচলতে কোনজন অসমীয়াই কৰিছিলে তেওঁ তাৰ উচ উচিত তেওঁ শাস্তি পাব লাগে ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো দৃষ্টিগোচৰ হৈছে এই ঘটনাটো হয় আমি মুখ্যমন্ত্ৰী মহোদয়কো আমি অনুৰোধ কৰিম যে এই কাৰ গাফিলতিৰ ফলত কোনজন অসমীয়া অফিচাৰৰ গাফিলতিৰ ফলত আজি শৰাইখনৰ এই অৱস্থা হ'ব পালে তেওঁক অতি সোনকালে যে শাস্তি প্ৰদান কৰে হয় আৰু লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব আচলতে চামগ্ৰী মাজমজিয়াত যি এক আচলতে সৌন্দৰ্য বৰ্ধনেই নহয় শিশুৰ এখন উদ্যান আছিল কিন্তু এনেধৰণে ভাঙি পেলোৱাটো জানো কিবা গুৰুত্ব পাইছে আপোনালোকে নাই নাই এইটোতো একো গুৰুত্ব পোৱা নাই আৰু এইটো যুক্তিসংগত হোৱাও নাই বিশেষকৈ আমিও কথা পাতিছিলোঁ এতিয়া যেতিয়া ৰাস্তাৰ মানুহে আহিছিলে বা আমাৰ চাৰ্কুল অফিচাৰৰ লগত মণ্ডল আহিছিলে তেওঁলোকক আমি কৈছিলোঁ যে এইটো পুনৰ সংস্থাপনৰ ব্যৱস্থা আপোনালোকে সোনকালে কৰক তেওঁলোকে কৈছিলে যে এইটো আপোনালোকে কমিটি এখন বনাই এইটোৰ দায়িত্বভাৰ লওক বোলো আমি কমিটি এখন বনাই দায়িত্বভাৰ ল'মেই যেনিবা কিন্তু পইচাটো পইচাটো ডি আৰ ডি এ তাত আছে সেইটো আপোনালোকে যদি কৰে ইউটিলাইজ কৰিব পাৰিব এতিয়া ডি আৰ ডিলৈ যোৱা তেওঁলোকৰ লগত কথা পতা তেওঁলোকে আকৌ আমি কাম কৰোঁ তাৰপিছত ফাণ্ড ৰিলিজ কৰক সেইখিনিলে দীঘলীয়া প্ৰচেছ হৈছে